Slaviando! Jaisate! Dwasge, suru karenge. Vitai bisha tiranga pyara, ganda ho sa rahe hamara, sada shakti sarsane wala, prem sudha barsane wala, vino ko harsane wala, matri bhumi ka karman sara, ganda ho sa rahe hamara, chan na iski jaane paaye, चाहे जाने भले ही जाए विश्व विजय करके दिखलाए तब हो ये प्रण पूर्ण हमारा चंदा हो सारा रहे हमारा विजय विश्व तिरंगा प्यारा चंदा हो सारा रहे हमारा आज स्वाधीनता दिवस एक शुभ मुहूर्त समग्र অসমবাসী রাইজক আৰু আমাৰ দলৰ প্ৰতিগৰাকী নেতা কৰ্মীক আপোনালোককো আন্তৰিক শুভকামনা আৰু সকলোকে শ্ৰদ্ধা নিবেদন কৰিছো স্বাধীনতা সংগ্ৰামীসকলক মহামানৱ মহাত্মা গান্ধী পণ্ডিত জৱাহৰলাল নেহৰু চৰ্দাৰ বল্লভভাই পেটেল মৌলানা আবুল কালাম আজাদ সুভাষ চন্দ্ৰ বসু প্ৰমুখ্য কৰি অসমৰ গোপীনাথ বৰদলৈ নবীন চন্দ্ৰ বৰদলৈ তৰুণ নাম ফুকন ডাঙৰীয়াকে প্ৰমুখ্য কৰি আমাৰ ভুগেশ্বৰী ফুকনৰ পৰা কনকলতালৈকে সকলোগৰাকী শহীদক এই মুহূৰ্তত কৃতজ্ঞতাৰে সোঁৱৰিছোঁ আৰু শ্ৰদ্ধা নিবেদন কৰিছোঁ আপোনালৈ আপুনি যেতিয়া মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে সৰব হয় তেতিয়াই আপোনালৈ বিভিন্ন সমন যায় আজিও আপোনালৈ আয়কৰ বিভাগৰ এখন ৰাতিপুৱাই সমন গৈছে ভালেই হৈছে মোৰ ইডি কি কয় ইনকাম টেক্স অফিচ মই আজিলৈকে দেখা নাই আৰু ইনকাম টেক্স কেনেকৈ মেইনটেইন কৰে সেইটো চিয়ে জানে মই ভালকৈ নাজানো প্ৰথমবাৰৰ কাৰণে মই নোটিচ পাইছোঁ গতিকে মই নিজেও এতিয়া জানিবলৈ বুজিবলৈ চেষ্টা কৰিম সেইটো মোৰ কাৰণে এটা শিক্ষা হ'ব কিহৰ কাৰণে আহিছে এতিয়া ইডিহে ক'ব পাৰিব কি কয় আয়কৰহে ক'ব পাৰিব মইতো নাজানো তেওঁলোকে কৈছে মই কিবা বেংক একাউণ্টৰ নথি পত্ৰ লৈ পেলাই তেওঁলোকৰ অফিচলৈ যাব লাগে কালিলৈ মই যাব নোৱাৰোঁ কাৰণ মোৰ চিপাজাৰত এখন মিটিং আছে কালিলৈ আমাৰ জইনিং প্ৰগ্ৰেম এটা আছে সেইকাৰণে আমাৰ চিয়ে যাব আৰু এটা কথা সুধিছোঁ যে মুখ্যমন্ত্ৰীয়ে কৈছে যে এতিয়া কংগ্ৰেছে দিনে নিশাই ৰাতি যেতিয়াই টোপনি বা সাৰ পালেও মানে ঋণিকী ভূঞাকে দেখি থাকে ঋণিকী ভূঞা সম্পত্তিবিলাক দেখি থাকে বুলি কৈছে মুখ্যমন্ত্ৰীয়ে চাওক আমি আগতে কোৱা নাই মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈছে যে যিমান সম্পত্তি আহৰণ কৰা হৈছে সেই সম্পত্তিবিলাক উইল কৰি দিয়া হ'ব আমি কোৱা নাই তেখেতে কৈছে যে সম্পত্তি বহুত হৈছে বহুত গোটাইছে কিন্তু আমি চব উইল কৰি দিম আমি উইলখন চাব বিচাৰিছোঁ যেতিয়া অসমৰ নামত উইল হ'ব আমি মূল বিৰোধী দল আৰু মইতো কোৱা নাই মোক দেখুৱাক বুলি মই কৈছোঁ অসমৰ ৰাইজক জনাই দিয়ক আৰু চিফ ছেক্ৰেটাৰীক কপি এটা দি দিয়ক কাৰণ এজন মুখ্যমন্ত্ৰীৰ এটা বক্তব্য সেইটো এটা বাণী যেতিয়া উইলখন দি দিব তেতিয়া কালিলৈ আৰু নতুন বহুত মানুহ ওলাব যে যিমান সম্পত্তি গোটাই সব অসমক দি যাব আমি সেইটোৱে কৈছোঁ চাওক তেখেত মুখ্যমন্ত্ৰী তেখেতক গুৰিত চি এম ভিজিলেন্স আছে ইনকাম টেক্স ই ডি চি বি আই চব আছে আমিতো কেতিয়াও দল বদলাই পেলাই আমাৰ দলৰ মানুহে বাচিবলৈ নাযায় যিকেইজনৰ ভয় আছিলে ই ডি ইনকাম টেক্স বা সেইকেইজনটো গ'লেই তেওঁ লগলে বাকী আমি যিখিনি আছোঁ যদি আমাৰ কিবা আছে তেখেতক কোনে ধৰি বান্ধি ৰাখিছে যি কৰিবলগীয়া আছে কৰক কিন্তু এছ আই টিটো হ'ব এছ আই টি কংগ্ৰেছ সভাপতি হিচাপে যেতিয়া ঘোষণা কৰি দিলোঁ এ আই চি চি মিটিঙত 13 তাৰিখে এপ্ৰুভেল ল'লোঁ যে মেনিফেষ্টোত আমি এছ আই টি বিষয়টো কাৰণ অসমৰ ৰাইজক এবাৰ কৈ দিলোঁ তেখেতে উইল কৰিম বুলি কৈ দিলে কৰেণকে তেওঁ জানে আমি এছ আই টি কৰিম বুলি কৈ দিলোঁ আমি কৰিম আৰু এখন এটা কথা কংগ্ৰেছৰ চৰিত্ৰ যিবিলাক জাননী আপোনালোকে পিঠা দেখি জাননীবিলাকে ভূপেন বৰাক ভয় খুৱাব ভূপেন বৰাক ভয় খাব নেকি চাওক আজি ৰাতিপুৱাই মই কাৰ নাম মুখত লৈছোঁ মণিৰাম দেৱান কুশল কোঁৱৰ কনকলতা দধিসুত বলিসুত লক্ষী হাজৰিকা মুকুন্দ কাকতি এওঁলোকৰ নাম যোনে সততে লৈ থাকিব পাৰে তাৰপৰা আপুনি কি প্ৰেৰণা পায় আজি অসমত কিমান কোটি মানুহ জন্ম হ'ল আৰু কিমান আমাৰ মাজৰ পৰা গুচি গ'ল আজি অসমত আজি তাৰিখটোত কাৰ কাৰ নাম স্মৰণ কৰিছে মোৰোতো এটা সপোন আছে যদি সেই লিষ্টখনত কেনেবাকৈ সোমাই যাব পাৰোঁ ইমান ডাঙৰটো হ'ব নোৱাৰোঁ যদি ভয় খাই পেলাই
घर सोम कने जानव राइजर कारण जातिर कारण जुझि थे कल शहीदो हबलगिया है कल जो जेलर भात खालगिया है सीट मैं भाँ मोर निजर कारण ये तो गौरव कथा हम जो मैं एदिन आज डॉक्टर हेमपभा बैदक आम सम्बर्धना जानसो क्यों तखेर देवरेक रोहितेश्वर शैकिया गुलिया हत्या कर पिछत हितेश्वर शैकिया डांगरिया जैसे दिहिंगा दापांगे घूरी फुरी तैया बैदे शैकिया सर सातर दौरे लगे आज भाती हत्यार पाशद ऊल्ग कंग्रेस तरुण गगो डांगरिया घूरी फुरी जीत गुप्त हत्यार विभीषिकाय गोटे जनजने आ मूले तो धर जोरहाट थाना पा आहे सी आई डी पा इनकम टेक्स पा कागजे आई आसे तेनका भाबुक इतने अह ना आहिलो रबले ना एटा शेष प्रश्न कल साधु विष्णुराम मेधि प्रतिमूर्ति उन्मोचन करे कांग्रेस चरित्र सलनी होइसे सर सैयद अब्दुल्ला जिब कथा कैसे इतना कांग्रेस कय और गोपीनाथ बरदले विष्णुराम मेधिये जिब कैसे कह आम भल पाई जो नाथुराम गडसेर भक्त जो गांधीजी आदर्श द्वारा अनुप्राणित है बीजेपी आर एस एस और कांग्रेस दूटा धारा एट धारा गडसेक पूजा कर आम कसल कथ बुझ लगे एट धारा गांधीजी पूजा कर इतना गडसे पूजा कर गांधीजी हत्या कर और बुकुत गुली लगते जिने हे राम कैसे सीजर प्रति अनुप्राणित हो जो बीजेपी आर एस एस राष्ट्र तो बदल है आम क्यों बेहतर